অসম মিজোরাম সীমান্তত পুনৰ উত্তেজনাই বিৰাজ কৰিছে সীমান্তৰ পাহাৰত মিজু দুৰ্বৃত্তই গছ বন কাটি তহিলং কৰাই নহয় জেচিবিৰে পাহাৰ কাটি নিৰ্মাণ কৰিছে পথ সীমান্তৱৰ্তী গল্লাছেৰা এলেকাত সংৰক্ষিত বনাঞ্চলত সোমাইছে মিজু লোক হাইলাকান্দিৰ সীমান্তত মিজোৰ আগ্ৰাসন অসমৰ ভূমি জোৰ জবৰদস্তি বেদখলৰ চেষ্টা পাহাৰৰ মাটি কাটি মিজোৱে নিৰ্মাণ কৰিছে পথ অসম মিজোৰাম সীমান্তত পুনৰ উত্তেজনাই বিৰাজ কৰিছে সীমান্তৰ পাহাৰত মিজো দুৰ্বৃত্তই গছ বন কাটি তহিলং কৰাই নহয় জেচিবিৰে পাহাৰ কাটি নিৰ্মাণ কৰিছে পথ সীমান্তৱৰ্তী গল্লাছেৰা এলেকাত সংৰক্ষিত বনাঞ্চলত সোমাইছে মিজো লোক ইয়াৰ পূৰ্বেও বহুবাৰ আক্ৰমণ চলাইছিল মিজো দুৰ্বৃত্ত নিৰাপত্তাহীনতাত ভুগিছে সীমান্তৰ লোকসকল গল্লাছেৰা বিয়পি কেম্প আছে কেম্পৰ 100 মিটাৰ দূৰত্বত সিহঁতে এটা কেম্প আগতেও বনাই লৈছে এতিয়া ৰাস্তা বনাই আছে আমাৰ সাংসদৰ পৰা ইয়াত এটা চলাৰ লাইটো আছে আজি সেইটো ঠাইত আকৌ ৰাস্তা বনাই আছে হাইলাকান্দিৰ এছ পি মহোদয়া লগ পাইছোঁ পাই আমি গোটেই কাহিনীটো কৈছোঁ দুইদিনৰ পৰা সিহঁতে বল্ডজাৰ লগাই ৰাস্তা ঘাট বনাই আছে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী কৰিছে স্থানীয় ৰাইজে এই পৰ্যন্ত সীমান্ত অঞ্চলত চলি আছে মিজো দুৰ্বৃত্তৰ আগ্ৰাসন বহুবাৰ মিজো দুৰ্বৃত্তই হাইলাকান্দি সীমান্তৰ গল্লাছেৰাত চলাইছিল আগ্ৰাসন অসমৰ লোকৰ খেতি বাতি তহিলং কৰাই নহয় চাহ গছ তামোল গছ আদি কাটি তহিলং কৰিছিল কেইবাবাৰো গুলীচালনাৰ ঘটনা সংঘটিত হৈছিল মিজো লোকে জ্বলাই দিছিল অসমৰ বহু ঘৰ দুৱাৰ যাৰ বাবে পুনৰ শংকিত হৈ পৰিছে সীমান্তবাসী আজি আকৌ শুনিছোঁ এনেকুৱা মানে ৰাস্তা বনাই আছে আগবাঢ়ি এইটো আকৌ প্ৰব্লেম হৈ যাব সেইকাৰণে মই গম পাইছোঁ আমাৰ চিএম ছাৰৰ লগতো কথা পাতিম আৰু দিল্লীতো কথা পাতিম যাতে আকৌ ইণ্টাৰফেয়াৰ কৰে মানে বাৰে বাৰে এইটো হৈ আছে মই আগতো কৈছিলোঁ সেইটো মানে বহুত প্ৰব্লেম হৈ আছে এইটো পাৰ্মানেণ্টলি এটা চলিউশ্যন নহ'লে দিগদাৰ হ'বই হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী নিউজ 18 অসম নৰ্থ ইষ্ট